नमस्कार বন্ধুসকল যদি মই ইউটিউব চ্যানেলটো চাই আছে যদি কোনবাই যাম বুলি মাতাজি যাব বুলি ভাবিছে জানুয়ারি 23 তারিখে আপোনালোকে ওলাব পারে আর আপোনালোকে আহক মো চ্যানেলটো চাই থাকক আর জানুয়ারি 23 তারিখে গৈ আছো আর আমার বছর একত তীর্থ যাত্রী দুবার হয় আপোনালোকে আহক আর চ্যানেলটো চাই থাকক আর যদি কোনবাই যাম বুলি ভাবে আহিব পারে। नमस्कार বন্ধুসকল যদি মোৰ ভিডিওটো চাই ভাল পাইছে লাইক শেয়ার সাবস্ক্রাইব আৰু বেল আইকন ঘণ্টিটো দবাই দিব আজি সাগৰৰ পাৰল দেখুৱাই আছো চাই থাকিব এ আমাৰ মামন বাইদেউৰ এইয়া কানফুলি লৈ আছে কানফুলি লৈ আছে আৰু হেমেনৰ ব্লগটো সকলোৱে সাবস্ক্রাইব কৰি দিব বৰ্তমান কৰি আছো মাৰ আৱাজটো মাৰ আৱাজটো বেয়া হৈ গৈছে চক মাছ দেখুৱাই আছো সৰু সৰু সাগৰৰ মাছ এইটো লোকেল মাছ এইটো এই চক কিমান মানুহ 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 পুৰা नमस्कार বন্ধুসকল যদি আমাৰ জানুৱাৰী 23 তাৰিখে আমাৰ আৰু এটা তীৰ্থ যাত্ৰা আছে আমাৰ গ্ৰুপৰ ভিতৰত আপোনালোকে যদি ওলাব বিচাৰে আপোনালোকে জানুৱাৰী মাহৰ 23 তাৰিখে আপোনালোকে জৰে নহওক শিৱসাগৰ আপাৰ আসামৰ হওক আপোনালোকে ওলাব পাৰে আমালোকক যোগাযোগ কৰিব পাৰে যোগাযোগ কৰিলে মোৰ ইউটিউব চেনেলটোত আপোনালোকে লগ পাব। জানুৱাৰী 23 তাৰিখে আমি মাতাজি গৈ আছো আপোনালোকে যোগাযোগ কৰিব পাৰে যোনে যায় ওলাই আপোনালোকে ওলাব পাৰে মোৰ লগত ইউটিউব চেনেলটোত যোগাযোগ কৰিলে হ'ল আপোনালোকে যদি যাম বুলি ভাবে য'ৰ পৰাই নহওক আপোনালোকে আহক আমি লৈ যোৱাৰ
যিখিনি ব্যৱস্থা কৰিব লাগে ব্যৱস্থা কৰিম।